नमस्कार की खबर आपनालोक आखा कइसे हकलो फ्रेंडे ভালে আছে মু রত্নাবলক আনটা ভিডিওলে আপনালোক স্বাগত আজি আকো মই শ্রী পানী ল যাবল উলালু শ্রী পানী ল জুয়া রাস্তা টু এই আছা শর্টকাট মারি দিলু অটট উঠি দেখিলু এটিএম নেটওয়ার্ক নাই নেটওয়ার্ক নহা কানে অলপ পর বহি সিধা ঘরল গুছি আইলু মানে বাইরটা থমালু যেহেতু গুটত সোমাই আছো মাহেকীয়া পয়সা দিব লাগে হে গুটর মিটিং এটা মারি ঘরল গুছি আইলু ঘর আহি ঘুরি চালু অ স্কুলৰ পৰা লড়াটো আহিবলৈ সময় হলে এইয়া লড়া আমাৰ কাষেতে স্কুলখন আছে কাৰণে লড়াটো আমি এই দোকান ফালে আহিলে দেখা পাওঁ উত্তমৰ দোকানত আহি মাংস অলপ ললো মাংস কিমান দাম সুধিলো তাৰপিছত মাংস অলপ লয় শাক পাচলি অলপমান ল'ম বুলি ভাবিলো কিন্তু ভাল শাক পাচলি নাছিলে কাৰণে চব্জিবোৰ লোৱা নহ'ল কাৰণ সেই চব্জিবোৰ আমাৰ অংকুৱে খাবলৈ নিবিচাৰে মইনো কিমান কাম অকলে অকলে পিছপানে আহি দেখিলোঁ ঘুটুং ঘটাং গৈ আছে সেয়ে আমাৰ গাহৰিটো মাৰিলে মাৰ কাৰণে আমাৰ গাঁৱৰ ককা এজনে চাফ চিকুণ কৰি থকাত মই ধৰি মেলি দিলোঁ কাৰণ আমাৰ বোবাই এইবোৰ ধৰিবলৈ নিবিচাৰে আৰু চাফ চিকুণ কৰিবলৈ ইমানটা নিবিচাৰে যিহেতু পাঠেক মানুহ সেইকাৰণে ইমানটা এইবোৰ চোৱা মিলা কিবা নকৰে কাৰণে ময়ে লাগি ভাগি দিলোঁ চাফ চিকুণ কৰাৰ পিছত কাটি মেলি এয়া চাফ চিকুণ কৰি আছে আৰু বৰ্তমান এতিয়ালৈকে সেয়ে অলপ পিছতে কাটি মেলি হয় 30-40 কেজিমান হ'ল চাগে মই ইমানটা আন্দাজা লগাব নোৱাৰোঁ যিহেতু আমাৰ চোতালখন ডাঙৰ কাৰণে ওচৰৰ মানুহখিনি আমাৰ তাতে ধান শুকায় আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কমেণ্ট কৰি দিব আজিৰ কাৰণে বাই বাই।